নমস্কার আরম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅত মৰ অস্মিতা গোস্বামী হৰুপথৰ আইছেং ধাবা নিশা গুলী চালনা ঘটনা ধাবাত মদ নোপোৱাৰ বাবে শূন্যলৈ তিনি যায় গুলী দুৰ্বৃত্তৰ ৰাইজে দুই দুৰ্বৃত্তক উত্তৰ মধ্যম সোধাই গতালে আৰক্ষীক ঘটনাস্থলীৰ পৰা পলায়ন আন তিনি দুৰ্বৃত্তৰ অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিলে অসমৰ 11খন আসনৰ প্ৰাৰ্থীৰ নাম আৰু এই প্ৰাৰ্থী তালিকাই অসমত অনাগত ছমাহৰ ভিতৰত উপ নিৰ্বাচনৰো দিলে ইংগিত কাৰণ এই তালিকা অনুসৰি দুগৰাকী বিধায়ক দুগৰাকী ৰাজ্যসভাৰ সাংসদে নিৰ্বাচনত অৱতীৰ্ণ হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত 3,50,000 ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকনে সোণোৱালক প্ৰদানৰ পিছতেই ডিব্ৰুগড়ত কটা গ'ল ৰামেশ্বৰ তেলীৰ টিকট নগাঁও লোকসভা সমষ্টিৰ পৰা টিকট লাভৰ পিছতে ৰাজেন গোহাঁইৰ ঘৰত উপস্থিত হ'ল সুৰেশ বৰা আশীৰ্বাদ বিচাৰি গোহাঁইৰ ঘৰলৈ অহা বুলি মন্তব্য বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ 11টা সমষ্টিৰ বাবে বিজেপিয়ে ঘোষণা কৰিছে প্ৰাৰ্থীৰ নাম আনহাতে কংগ্ৰেছে এতিয়ালৈকে কোনো প্ৰাৰ্থীৰ নামেই আনুষ্ঠানিকভাৱে ঘোষণা কৰা নাই কিন্তু নিউজ 18ৰ হাতত আহি পৰা তথ্য অনুসৰি গুৱাহাটী সমষ্টিৰ বাবে প্ৰদেশ কংগ্ৰেছ মহিলা কমিটীৰ সভানেত্ৰী মীৰা বৰঠাকুৰক প্ৰক্ষেপ কৰিব দলটোৱে নিৰ্বাচনক লৈ তৎপৰ নৱকুমাৰ শৰণীয়াৰ জি এছ পি দল কোকৰাঝাৰ দৰং ওদালগুৰি ডিফুত প্ৰাৰ্থী দিব জি এছ পিয়ে কোকৰাঝাৰ সমষ্টিৰ পৰা পুনৰ জয়ী হোৱাত আশাবাদী শৰণীয়া অবড়ো সুৰক্ষা সমিতিৰ মাজত কোনো বিভাজন নাই বুলি মন্তব্য কৰিলে শৰণীয়াই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে ডিব্ৰুগড় জিলা বিজেপি কাৰ্যালয়ত আনন্দ উল্লাস ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক টিকট প্ৰদান কৰাত উৎফুল্লিত জিলা বিজেপিৰ নেতাকৰ্মী প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ নিশাৰ পৰাই আৰম্ভ হ'ল কৰিমগঞ্জ জিলা বিজেপিৰ তৎপৰতা প্ৰাৰ্থী কৃপানাথ মাল্লাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তা সকলো ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ পৰাই গাঁৱত প্ৰেৰণ কৰা হৈছে প্ৰাক্তন বৈদেশিক মন্ত্ৰী প্ৰয়াত সুষমা স্বৰাজৰ জীয়ৰী বাসুৰী স্বৰাজে এইবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে নতুন দিল্লী সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি বাসুৰী স্বৰাজে ধন্যবাদ দিলে মোদী অমিত শ্বাহৰ লগতে জে পি নাড্ডাক লোকসভা নিৰ্বাচনৰ দিন চুমু চাপি অহাৰ লগে লগে যোৰহাট লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপি যুৱ মৰ্চাই দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰত ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ কৰিলে বিজেপি যুৱ মৰ্চাই ৰঙিয়াত এম্বুলেন্স আৰু ট্ৰাকৰ সংঘৰ্ষ শনিবাৰে নিশা উদণ্ড ট্ৰাক চালকে খুন্দিয়ালে মৃতৰে কঢ়িওৱা এম্বুলেন্স প্ৰথমপিহে প্ৰাণৰক্ষা পৰিছে এম্বুলেন্স চালকজনৰ প্ৰত্যক্ষদৰ্শীৰ মতে ট্ৰাক চালকজনৰ অসাৱধানতাৰ বাবেই সংঘটিত হ'ল এই দুৰ্ঘটনা সমাগত ৰঙালী বিহু উপলক্ষে প্ৰতিজন সংগীত শিল্পীয়ে নিজাববীয়াকৈ আৰম্ভ কৰিছে প্ৰস্তুতি বিহুৰ মঞ্চৰ বাবে সাজু হোৱা দেখা গৈছে শংকুৰাজ কোঁৱৰক বিহুৰ পূৰ্বে সংগীত শিল্পীগৰাকীৰ তিনিটা গীতৰ বিহু সংকলনৰ শুভমুক্তি প্ৰথমবাৰৰ বাবে শংকুৰাজৰ কণ্ঠত শুনিবলৈ পাব বিহু গীত বজাৰো আমাৰ পথাৰো আমাৰ শ্লোগানেৰে ৰাজ্যিক কিষাণ মৰ্চাই কামৰূপৰ পাকৰ কোণাৰ খেতিপথাৰত আৰম্ভ কৰিলে বড়ো ধানৰ ভূঁই ৰোৱা কাৰ্যসূচী থলুৱা কৃষকসকলক স্বাৱলম্বী কৰি বছৰত তিনিটা খেতি কৰিবলৈ অনুপ্ৰেৰণা যোগোৱাৰ উদ্দেশ্যেৰে আগবাঢ়ি আহিল ৰাজ্যিক বিজেপি কিষাণ মৰ্চা ৰঙাপুৰা সমষ্টিৰ এখন গাঁৱৰ ৰাইজৰ ভোট বৰ্জনৰ সিদ্ধান্ত নিৰ্বাচনৰ পূৰ্বে পথ নিৰ্মাণৰ দাবী কৰিলে ৰাইজে কুলিবাৰী গাঁৱৰ নাহৰণী গ্ৰাণ্ড কুলিবাৰী সংযোগী অতি গুৰুত্বপূৰ্ণ পথছোৱা পকীকৰণ নোহোৱাত কি গুজাৰিলে ৰাইজে বিষপান কৰি এগৰাকী যুৱতী আত্মহনন কৰাৰ পিছৰে পৰা পলাতক প্ৰেমিক যুৱক মৰাণৰ বামুণবাৰী তিনিআলিৰ মোবাইল দোকানী সংগ্ৰাম কৌৰিক বিচাৰি উত্তাল অঞ্চলটো যুৱকজনক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী গোৰ্খা জনগোষ্ঠীয় দল সংগঠনৰ গোৱালপাৰা জিলাৰ বৰঝৰা বৰজং বিলত সমূহীয়া মৎস্য চিকাৰত নামিল 10,000 লোক এদিনীয়া কাৰ্যসূচীৰে উদযাপন মৎস্য চিকাৰ উৎসৱ চিকাৰত জিলাখনৰ লগতে কাষৰীয়া ৰাজ্য মেঘালয়ৰো বহু লোকে অংশগ্ৰহণ কৰিলে এই মৎস্য চিকাৰ পৰ্ব গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা জালুকবাৰীত দ্ৰুতবেগী বাছৰ খুন্দাত এজনৰ হ'ল মৃত্যু দ্ৰুতবেগী বাছে মহতিয়ালে স্কুটি আৰোহীক মহতিয়াই বাছসহ চালকৰ পলায়ন বাছৰ খুন্দাত থিতাতে মৃত্যু হ'ল স্কুটি আৰোহী উমেশ দাসৰ পুনৰবাৰ প্ৰাৰ্থিত্ব লাভ কৰিছে বৰ্তমানৰ বিজেপিৰ সাংসদ হেমা মালিনীয়ে শনিবাৰে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বই প্ৰকাশ কৰা প্ৰথমখন তালিকাত উত্তৰ প্ৰদেশৰ মথুৰা সমষ্টি প্ৰাৰ্থী হিচাপে হেমা মালিনীৰ নাম কৰা হৈছে ঘোষণা আলফা সন্ত্ৰাসবাদী বুলি ক'লে বিশ্বাস নকৰে মুখ্যমন্ত্ৰীয়ে দেশ আৰু জননীৰ বিৰুদ্ধে নহয় আলফা কলাক্ষেত্ৰত আলফা সদস্যক সাহায্য বিতৰণ কৰি য'ত অসমীয়াই সংখ্যালঘু তাত স্বাধীন অসমৰ প্ৰয়োজনে কি বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱাক 10 দিনৰ বাবে অসমলৈ আহি থাকি চাই যাবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ
10 দিন অসমত থাকিলে মিয়ানমাৰলৈ উভতি যোৱাৰ মন নাযাব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰী নামৰূপ থানাৰ ভাতাটো আৰক্ষী বিষয়া অনুপম গুৱালাৰ আত্মহত্যা নিশা নিজৰ সার্ভিস পিষ্টলৰে এগৰাকী মহিলাক গুলিয়ে আত্মহত্যা কৰিছে আৰক্ষী বিষয়া গৰাকীয়ে সংকটজনক অৱস্থাত এএমচিএইচত চিকিৎসাধীন হল মহিলা গৰাকী লাহুৱাল ৰংপুৰিয়াত মাজনিশা সংঘটিত হয় এই চাঞ্চল্যকৰ ঘটনা নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ গুলিয়ে ভেদিলে মহিলাগৰাকীৰ বুকু গুলী চালনাৰ খবৰ পোৱাৰ মাত্ৰকে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে গুলীবিদ্ধ মহিলাগৰাকী আৰক্ষী অনুপম গোৱালাৰ মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষালৈ ঘটনাৰ সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত মাজনিশা কি পৰিস্থিতিত মহিলাগৰাকীক গুলিয়াই চৰম সিদ্ধান্ত ল'ব লগা হ'ল আৰক্ষী বিষয়াজনে তাকে লৈ সৃষ্টি হৈছে চাঞ্চল্যৰ গণেশগুৰিৰ কৰ ভৱন মুকলি কৰিলে মুখ্যমন্ত্ৰীয়ে মাংগলিক কাৰ্যসূচীৰে মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে উদ্বোধন কৰে ভৱনটো বিভাগীয় বিষয়া কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰিলে মুখ্যমন্ত্ৰীয়ে 112 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা কৰ ভৱনত উন্নত কৰ ব্যৱস্থাপনা মুকলি মুখ্যমন্ত্ৰী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত প্ৰাক্তন আলফা সদস্যৰ পুনৰ সংস্থাপন পুঁজি মুকলি অনুষ্ঠান এই অনুষ্ঠানত ভাগ লোৱাৰ পিছতেই পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ প্ৰকল্পৰ মুকলিৰে আৰম্ভ মুখ্যমন্ত্ৰীৰ প্ৰকল্প উদ্বোধনী কাৰ্যসূচী 49 কোটি টকা ব্যয়েৰে পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ আৰম্ভ হৈছে কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আৰ্থিক সাহায্য প্ৰদান অনুষ্ঠান আলফাৰ প্ৰাক্তন সদস্য আৰু নিৰ্যাতিত পৰিয়াল আৰু নিৰ্দিষ্ট সদস্যৰ নিকট আত্মীয়সকলক প্ৰদান কৰিলে আৰ্থিক সাহায্য প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি হল ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান 395 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে ৰাজ্যিক কৰ্কট প্ৰতিষ্ঠান বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানত পেট চিটি প্ৰকল্পৰো উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 13 কোটি টকা ব্যয় সাপেক্ষে বিবৰুৱা কৰ্কট প্ৰতিষ্ঠানত থাকিব অত্যাধুনিক সা সুবিধা উত্তৰ গুৱাহাটী উমানন্দ মডুলাৰ টাৰ্মিনেলৰ আজি ভূমিপূজন হ'ব 56 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব মডুলাৰ টাৰ্মিনেল এই টাৰ্মিনেলে উমানন্দলৈ উন্নত আৰু সুচল যাতায়াত ব্যৱস্থা গঢ়ি তুলিব দুগ্ধ পালকক প্ৰতি লিটাৰত 5 টকাকৈ ৰাজসাহায্য দিব ৰাজ্য চৰকাৰে অহা বৰ্ষৰ পৰা সমবায় ভিত্তিত উৎপাদন কৰা দুগ্ধ পালককহে দিব এই সাহায্য 5 বছৰৰ ভিতৰত অসমলৈ কণী গাখীৰ গাহৰি আমদানি বন্ধ কৰাৰ লক্ষ্য পূৰবী দুগ্ধ প্ৰকল্পৰ সম্প্ৰসাৰণ প্ৰকল্পৰ মুকলি কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰী 49 কোটি টকা ব্যয়েৰে সম্প্ৰসাৰণ কৰা হৈছে পূৰবী দুগ্ধ প্ৰকল্প উল্লেখযোগ্য যে পূৰবী ডেইৰীৰ গাখীৰ প্ৰক্ৰিয়াকৰণ প্ৰকল্পই সতেজ পেক কৰা গাখীৰ আৰু পনীৰ দৈ ক্ৰীম ঘিউ আদি প্ৰস্তুত কৰি ৰাজ্যৰ অৰ্থনীতি নিৰ্মাণত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে চৰকাৰী কাৰ্যালয়ত স্বয়ংক্ৰিয়ভাৱে কৰ্তন হ'ব বিদ্যুৎ সেৱা সন্ধিয়া 7:30 বজাৰ পিছত কৰ্তন হ'ব বিদ্যুৎ সেৱা কৰ ভৱন মুকলি অনুষ্ঠানত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে 232টা কাৰ্যালয়ত স্বয়ংক্ৰিয়ভাৱে বিদ্যুৎ কৰ্তন কৰা হ'ব 6 বজাৰ পিছত কাৰ্যালয়ত থকাৰ কোনো প্ৰয়োজন নাই এতিয়াৰ পৰা কম বিদ্যুৎ ব্যৱহাৰযোগ্য অট্টালিকা নিৰ্মাণ কৰিব লাগিব সৌৰ শক্তি উৎপাদন কৰিব পৰা অট্টালিকা নিৰ্মাণ কৰিব লাগিব বুলিও মুখ্যমন্ত্ৰীৰ মন্তব্য বিৰোধী কংগ্ৰেছৰ পিছত এইবাৰ শাসকীয় অগপত প্ৰাৰ্থিত্বক লৈ অসন্তুষ্টি বিধায়ক ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্বক লৈ বঙাইগাঁৱত প্ৰতিবাদ সাব্যস্ত অগপ নেতাকৰ্মীৰ বিধায়ক ফণীভূষণ চৌধুৰীৰ বাসগৃহত সমষ্টিবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী বিধায়ক ফণীভূষণ চৌধুৰীক বৰপেটা লোকসভা সমষ্টিত নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদানৰ বিৰোধিতা সমষ্টিবাসী তথা অগপ নেতাকৰ্মীৰ বিধায়কগৰাকীক বৰপেটাত প্ৰতিদ্বন্দ্বিতা কৰাৰ পৰা বিৰত থকাৰ শ্লোগান দি উত্তাল কৰি তোলে পৰিৱেশ তাৰ বিৰুদ্ধে প্ৰতিবাদীলৈ সমন জাৰি কৰাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰতিবাদী নেতাই বিজেপি চৰকাৰে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাকৰ্মীক জেলত ভৰাই কাৰ বিধি বলবৎ কৰিব খুজিছে বুলি মন্তব্য কৰিছে আকাশ দোলে আৰক্ষী সংগ্ৰাম নেয়ী নেতাসকলক বুণ্ড চাইন কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰাৰ অভিযোগ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতাকৰ্মীৰ গুলিয়াই মাৰিলেও কোনো কাৰণতে কা মানি লোৱা নহ'ব বুলি স্পষ্ট ঘোষণা সংগঠনটো ৰাজনৈতিক জীৱনৰ পৰা অব্যাহতি বিচাৰিছে দিল্লীৰ বিজেপি নেতা গৌতম গম্ভীৰে ৰাজনৈতিক কৰ্তব্যৰ পৰা মুক্ত কৰিবলৈ জে পি নাড্ডালৈ পত্ৰ প্ৰেৰণ কৰিছে গৌতম গম্ভীৰে কেৱল ক্ৰিকেটতে মনোনিৱেশ কৰিব বিচাৰে গৌতম গম্ভীৰে ডবকা নাচুক আৰক্ষীয়ে হুংকাৰ দিয়াৰ অভিযোগ আছু নেতৃত্বৰ সংবাদমেল যোগে এই অভিযোগ ডবকা আছুৰ আছুৱে কাৰ বিৰুদ্ধে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰাৰ বাবে আছুক সকিয়নি ডবকা আৰক্ষীৰ
বিজেপি জিপি সিংক পুনৰ সকিয়নি অখিল গগৈ জিপি সিঙে ভয় ভাবুকিৰে এটা জাতিক যদি সৈমান কৰিব পাৰিম বুলি ভাবিছে তেনেহলে ভুল ভাবিছে এজন আৰক্ষী প্ৰধানে সংবিধান বিৰোধী কথা কোৱাৰ অধিকাৰ কোত পালে বুলি প্ৰশ্ন অখিল গগৈ আন্দোলনৰ নামত যদি কোনোৱে ধ্বংস কাৰ্য লিপ্ত হয় তেতিয়া আৰক্ষীৰ আইনসংগত ব্যৱস্থা গ্ৰহণ কৰাৰ অধিকাৰ আছে কিন্তু এজন ৰাজনৈতিক ব্যক্তিৰ দৰে কথা কোৱাৰ অধিকাৰ জিপি সিঙৰ নাই বুলিও মন্তব্য কৰিলে অখিল গগৈ কাৰ বিৰোধী আন্দোলনৰ ক্ষেত্ৰত বৰ্তমান আছুৰ স্থিতি ক্ষীৰধাৰ সমালোচনা কৰিছে অখিল গগৈয়ে কাৰ বিৰোধী আছুৰ ঘোষিত কাৰ্যসূচী পালমৰা ধৰণৰ বুলি কটাক্ষ কৰিলে অখিল গগৈয়ে আছুৱে বিভিন্ন জাতি জনগোষ্ঠীক লগত লৈ বৃহৎ আন্দোলনত নামিব লাগিছিল যদিও আছু কাৰ্যসূচী চৰকাৰৰ লগত আলোচনা কৰি লোৱা কাৰ্যসূচীৰ দৰে কৈছেগৈ মেট্ৰিক পৰীক্ষাত গণিতৰ প্ৰশ্ন কাকতৰ বিসংগতি সন্দৰ্ভত অখিল গগৈৰ প্ৰতিক্ৰিয়া সেবাগ এটা অযোগ্য বিভাগ আখ্যা অখিল গগৈ ছাত্ৰ ছাত্ৰীৰ ক্ষতি নোহোৱাকৈ শিক্ষা বিভাগক এই ক্ষেত্ৰত উচিত ব্যৱস্থা গ্ৰহণৰ দাবী জনাইছে অখিল গগৈয়ে লগতে শিক্ষামন্ত্ৰীক ক্ষমা বিচৰাৰো দাবী অখিল গগৈ আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী তালিকা বুজাবুজিৰ মাজত প্ৰস্তুত সম্পূৰ্ণ হৈছে বুলি মন্তব্য অখিল গগৈ আনহাতে কংগ্ৰেছ নেতাৰ বিজেপি গমন সন্দৰ্ভত অখিলৰ মন্তব্য তেওঁ কয় যে বিজেপিয়ে টিভিৰ ধাৰাবাহিকৰ দৰে কাম কৰিছে তেজপুৰত উন্নয়নৰ ফুপলা স্বৰূপ পাঁচ নৈ মাজমাত সংযোগী গড়কাপ্তানী বিভাগৰ এই দুৰৱস্থা পথৰ বিধ্বস্ত পথটোৰে যাতায়াতৰ নামত যমৰ যাতনা ভুগিছে ৰাইজে বহুবাৰ চৰকাৰ প্ৰশাসনক আবেদন জনোৱাৰ পিছতো পথ নিৰ্মাণ নকৰাৰ অভিযোগ উঠিছে পাঁচনৈ মাজবাট সংযোগী গুৰুত্বপূৰ্ণ পথছোৱা নিৰ্মাণৰ ডেডলাইন বান্ধি দিছে স্থানীয় ৰাইজে লোকসভা নিৰ্বাচনৰ পূৰ্বে পথছোৱা নিৰ্মাণ নকৰিলে ভোট বৰ্জনৰ হুংকাৰ বৃহত্তৰ অঞ্চলৰ ৰাইজৰ ৰঙাপাৰাত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ উজনিমোৱা ৰঙিয়া ইণ্টাৰচিটি যাত্ৰীবাহী ৰেলৰ পৰা জব্দ বৃহৎ পৰিমাণৰ গাঞ্জাখিনি জব্দকৃত ঊনৈছ কেজি গাঞ্জাৰ মূল্য ১৮৬,০০০ টকা ইণ্টাৰচিটি যাত্ৰীবাহী ৰেলখনত গাঞ্জা সৰবৰাহৰ তথ্য লাভ কৰিছিল চি আই ডিৰ এটা দলে যাত্ৰীবাহী ৰেলখনৰ ছিটৰ তলত পাঁচটা বেগৰ ভিতৰত লুকুৱাই আনিছিল গাঞ্জাখিনি আৰক্ষীৰ অভিযানৰ উমান পাই সৰবৰাহকাৰীয়ে কৰিছে পলায়ন যোৰহাটৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়াইছে প্ৰায় ৩০০ কোটি টকা এই পুঁজিৰে কেইবাটাও উন্নয়নমূলক কাম সম্পন্ন কৰা হ'ব যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ দলঙলৈকে ১৬৮ কোটি টকা ব্যয় সাপেক্ষে তিনি লেনযুক্ত উৰণ সেতুৰ নিৰ্মাণৰ কামো শীঘ্ৰেই আৰম্ভ হ'ব যোৰহাটৰ পথ বজাৰ টাউন হলকে ধৰি বিভিন্ন উন্নয়নমূলক কাম কৰা হ'ব বুলি মন্তব্য কৰিলে বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামীয়ে চৰকাৰ ঘোষণাক আদৰণি জনালে যোৰহাটবাসী ৰাইজে কাজিৰঙালৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে তৎপৰ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষ ইতিমধ্যে সজাই পৰাই তোলা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পৰ্যটন পথৰ লগতে ৭৩ নং ৰাষ্ট্ৰীয় ঘাইপথ ৰং চুন সানি আটক ধুনীয়াকৈ সজাই প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সম্পূৰ্ণ সাজু হৈছে ৮ মাৰ্চৰ আবেলি কাজিৰঙাৰ কহৰাত উপস্থিত হৈ কহৰাস্থিত আৰক্ষী অতিথিশালাত নিশা কটাব প্ৰধানমন্ত্ৰীয়ে ৯ মাৰ্চত পুৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল দৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা বনাঞ্চলত জীপ ছাফাৰী বা হাতী ছাফাৰী কৰি কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰীয়ে বিগত সময়ত দুজনকৈ ৰাষ্ট্ৰপতিয়ে নৈশ যাপন কৰা কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কটাব সেয়েহে আৰক্ষীৰ অতিথিশালাতো সজাই পৰাই তুলিছে প্ৰশাসনে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশত পলম হ'ব বুলি তেজপুৰত মন্তব্য কৰিছে দেৱব্ৰত শইকীয়াই আনহাতে আপৰ তিনি প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলেও আপক তিনিখন আসন এৰি দিয়া নহ'ব বুলি স্পষ্ট ঘোষণা দেৱব্ৰত শইকীয়াৰ ফালে মিত্ৰজোঁটৰ কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া দিল্লীতহে চূড়ান্ত হ'ব বুলি জনালে দেৱব্ৰত শইকীয়াই আনহাতে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙক সমালোচনা কৰি শইকীয়াই কয় যে আন্দোলন সন্দৰ্ভত সতৰ্কবাণী শুনোৱাৰ অধিকাৰ ডি জি পিৰ নাই নিজ পত্নীক মানৱ সৰবৰাহকাৰী চক্ৰৰ পৰা উদ্ধাৰ কৰিবলৈ এখন আৰক্ষী থানাৰ পৰা আন এখন আৰক্ষী থানালৈ তাতপাতি কৰিবলগীয়া হৈছে বেকাজানৰ অবিনাশ দাস নামৰ ব্যক্তিগৰাকীয়ে আৰক্ষী থানাত এজাহাৰ দিয়াৰ পিছতো ১০ দিনে সন্ধান উলিয়াব পৰা নাই মহিলাগৰাকীৰ শিৱৰাত্ৰিলৈ মাজত মাত্ৰ কেইটামান দিন উত্তৰ গুৱাহাটীৰ পৰম শিৱম মন্দিৰত শিৱৰাত্ৰি আয়োজনৰ ব্যাপক প্ৰস্তুতি সাতদিনীয়াকৈ আয়োজিত পৰম শিৱম মন্দিৰৰ মহা শিৱৰাত্ৰিৰ লগত সংগতি ৰাখি লক্ষ্মীনাৰায়ণ মহাযজ্ঞৰ আয়োজন কৰা হ'ব বৈদিক পৰম্পৰাৰে আয়োজিত লক্ষ্মী নাৰায়ণ মহাযজ্ঞৰ বাবে বানাৰসৰ পৰা আহিছে 36 জন পুৰোহিত 9টা কুণ্ডত 2,50,000 আহুতিৰে লক্ষ্মী নাৰায়ণ মহাযজ্ঞৰ দ্বাৰা বিশ্ব শান্তি মানৱ কল্যাণ কামনা কৰা হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ হাঁহচৰিত পথৰুৱাত উদ্ধাৰ কৰা হৈছে যুৱকৰ মৃতদেহ মৃতদেহটো হাঁহচৰি গাঁৱৰ আব্দুছ চালামৰ বুলি চিনাক্ত হোৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো জোৰ শিমলু আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ
মৃতদেহৰ কাষতে উদ্ধাৰ ড্ৰাগছ লোৱা সিৰিঞ্জ আৰু ড্ৰাগছৰ কণ্টেইনাৰ যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ড্ৰাগছৰ ওভাৰড'জত যুৱকজনৰ মৃত্যু ৰূপ দিব বিচৰা বুলি ৰাইজে সন্দেহ কৰিছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত পুনৰ টিকটৰ পৰা বঞ্চিত হল জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মা বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থিত্বৰ পৰা দাখিল আছিল অশোক শৰ্মা মিত্ৰজোঁট অকপক বৰপেটা সমষ্টি এৰি দিয়াৰ পিছতেই দলত গণতন্ত্ৰ নাই বুলি অশোক শৰ্মাৰ প্ৰতিক্ৰিয়া লোকসভা নিৰ্বাচনত টিকট বঞ্চিত হোৱাৰ পিছতে বিজেপি নেতৃত্বৰ কুদৃষ্টিৰ বাবে টিকট পোৱা নাই বুলি মন্তব্য কৰিছে অশোক শৰ্মাই লোকসভা নিৰ্বাচনত টিকট নোপোৱা কাৰ্যক ৰাজনৈতিক ষড়যন্ত্ৰ আখ্যা নলবাৰীৰ প্ৰাক্তন বিজেপিৰ বিধায়কগৰাকীয়ে 27,000 কোটি টকাৰে জাগীৰোডত হ'ব নতুন প্ৰকল্প চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমত ব্যৱহাৰৰ অনুমোদন জনোৱা হৈছে উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা ল'ব প্ৰায় 4,500 কোটি টকাৰ ঋণ কেবিনেটত সিদ্ধান্ত ৰাজ্য চৰকাৰৰ 27,000 কোটি টকাৰে জাগীৰোডত হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ প্ৰদান কৰিছে অসম চৰকাৰে চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগত অনুমোদন প্ৰদান কৰিছে কেবিনেটে প্ৰায় 1612 কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটাই বিজেপিৰ প্ৰাৰ্থী এক প্ৰকাৰ চূড়ান্ত হোৱাৰ পিছতে দিল্লী তৎপৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা হাইকমাণ্ডৰ সমনৰ পিছতে আজি পুৱাই নতুন দিল্লীত উপস্থিত হৈছে ভূপেন বৰা ইতিমধ্যে কংগ্ৰেছ হাইকমাণ্ডক দাখিল কৰা প্ৰাৰ্থী পেনেল সন্দৰ্ভত আজি হ'ব বৈঠক এই বৈঠকত জিতেন্দ্ৰ সিঙকে ধৰি AICCৰ কেইবাজনো জ্যেষ্ঠ নেতা উপস্থিত থাকিব ৰাজনৈতিক দল প্ৰাৰ্থী লৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা প্ৰচাৰ অভিযানত ল'ব নোৱাৰিব অসৎ পন্থা ছচিয়েল মিডিয়াত কৰিব নোৱাৰিব ভুৱা প্ৰচাৰ গীৰ্জা মন্দিৰ মছজিদত কৰিব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ যোৰহাট লোকসভা সমষ্টিত বিৰোধী ঐক্যমঞ্চৰ ৰণনীতিত লাগিছে আউল ঐক্যমঞ্চৰ সমূহীয়া সিদ্ধান্তলৈ অপেক্ষা নকৰি নিজা প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত লৈছে ভাৰতীয় কমিউনিষ্ট পাৰ্টী ইতিমধ্যে CPIয়ে চাৰিজনীয়া সম্ভাৱ্য প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি পেনেল প্ৰেৰণ কৰিছে কেন্দ্ৰীয় নেতৃত্বলৈ তালিকাত আছে কনক গগৈ কৃষ্ণ গগৈৰ নাম 6 মাৰ্চত দলটোৱে চূড়ান্ত কৰিব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম যোৰহাটত গৌৰৱ গগৈৰ প্ৰতিদ্বন্দ্বিতা নকৰাটো এক প্ৰকাৰ নিশ্চিত হোৱাত এই সিদ্ধান্ত লৈছে CPIয়ে যোৰহাটত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো নিশ্চিত হোৱাত প্ৰতিটো বিধানসভা সমষ্টিতে পথ সভা অনুষ্ঠিত কৰি প্ৰচাৰ আৰম্ভ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টী কাজিৰঙাত অগপয় প্ৰাৰ্থিত্ব নোপোৱাত ক্ষোভ দুখ এতিয়া অগপৰ নেতাকৰ্মীৰ মাজত কাজিৰঙা সমষ্টিৰ পৰিৱৰ্তে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টি অগপ দলক এৰি দিয়াৰ পিছতে অগপ দলৰ শিবিৰে শিবিৰে এতিয়া ব্যাপক প্ৰতিক্ৰিয়া কাজিৰঙা লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অগপৰ যুৱ নেতা মণিমাধৱ মহন্ত আছিল সমষ্টিটোৰ প্ৰাৰ্থিত্বৰ প্ৰবল দাবীদাৰ কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তই কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিতেই চলাইছে ৰাজনৈতিক কুচকাৱাজ গুৱাহাটী মহানগৰীৰ ৰাজপথৰ ভিন্ন স্থানত দেখা গৈছে বাঁহৰ বেৰিকেড নিশাৰ ভিতৰতে ভিন্ন স্থানত ৰাজপথৰ কাষত সাজু কৰি ৰখা হৈছে বাঁহৰ বেৰিকেড নিৰ্বাচনৰ পূৰ্বে মহানগৰ আৰক্ষীয়ে এনেদৰে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত অটল আছে বিজেপি বাইহাটাত কাৰ সন্দৰ্ভত এই মন্তব্য কৰিছে মঙ্গলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ভাৰতবৰ্ষৰ অখণ্ডতা একতা সাৰ্বভৌমত্ব ৰাইজৰ আগত উপস্থাপন কৰিব বিজেপিয়ে গুৱাহাটীৰ সমীপৱৰ্তী পূব কামৰূপ বন সংমণ্ডলৰ অন্তৰ্গত নতুন ৰাণী ছাটাৰ গাঁও জালুক পাহাম লখৰা গড়ভঙা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস বন বিভাগৰ চকুৰ সন্মুখতে দিন দুপৰতে চলিছে বন ধ্বংস যজ্ঞ ৰহা জল জীৱন মিছন আঁচনিৰ নামত ভেকু ভাওনা আঁচনি স্থাপনৰ ছমাহৰ পিছতো ৰাইজে নাপালে বিশুদ্ধ পানী উপায়বিহীন হৈ ৰাইজে সেৱায়ন কৰিবলগীয়া হৈছে দূষিত পানী ৰহা ব্লকৰ চিৰমলা বিল গাঁৱত ৰহা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া ঠিকাদাৰৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ ঘৰে ঘৰে জল আদি চৰকাৰী শ্লোগান প্ৰশাসনত পৰিণত হৈছে ৰহাৰ চিৰমলা বিল গাঁৱত শীঘ্ৰে পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে ৰাইজে মঙ্গলদৈৰ দলগাঁও আৰক্ষী থানাৰ দুজনকৈ আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ এজনক নিলম্বন দলগাঁও থানাৰ অচি ৰাজীৱ বৰুৱাৰ ৰিজাৰ্ভ ক্লজ এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন যান বাহন আৰক্ষীৰ এছ আই মৃত্যুঞ্জয় কলিতাক ৰিজাৰ্ভ ক্লজ বেছিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ আৰম্ভ হ'ল লাখপতি বাইদেউৰ ফৰ্ম জমা দিয়াৰ দিন আজিৰে পৰা 6 মাৰ্চলৈ জমা দিব পাৰিব ফৰ্ম নিৰ্বাচিত আত্মসহায়ক গোটৰ মহিলাই লাভ কৰিব ধন 10,000 টকাকৈ লাভ কৰিব ধন বাজেটত ইতিমধ্যে কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰীয়ে পোনপটীয়াকৈ লাখপতি বাইদেউৰ একাউণ্টত জমা হ'ব ধন শিৱসাগৰ ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট মাহেকীয়া কিস্তিৰ ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰতে সুমুৱাই লৈ গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে প্ৰহৃত কৰ্মচাৰীজন SBFC ফাইনেন্স লিমিটেডৰ দীপাংকৰ পৰা
SBFC Namor Finance Company Dupra, Bialis Lactokar, Lun Lucid, Hurujoni Dasta, Pal Namor, Egraki Mohila. Irinor Mahikia Kisti Hisape, Company Giborgia, Pospono, Hazaro, Tiktoka, Adai Kuriborabe, Rosbotibara Honhia Mohila Graki Korad will post in Lucidgoi, SBFC Finance Limited or Kormosarizon. কিন্তু মাহেকিয়া কিস্তি আদায় দিয়াৰ বিপৰীতে ফৰুজনী ৰাজপালৰ স্বামী আৰু পুত্ৰ মিলি কৰ্মচাৰীজনক লোহাৰ ৰডেৰে উপযুপৰি মাৰধৰ কৰি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখে ঘটনাখনত ভুক্তভোগী কৰ্মচাৰী গৰাকী আৰক্ষীক দাখিল কৰিছে এজাহাৰ মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰীৰ সিলেবাছত অথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে CBSEৰ দৰে এবাৰ সেবাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ একেই কৰা হৈছে Bengaluru Rameswaram Cafe, Bisfronor, Muru, Bizuto, Bissari, Aroki, Tibra, Obizani, Honabad, as you saw story of Botokaraban with commentary, dinner at Bozak, Musto Hobobota. Obizuto, Bassare, Ohar, Honde, Aroki, CCTV footage, Hongrapuri, Aroki, or Don Tarbahato. Ananamani, Aratika, Marcento, Prague, Bahunus, Hanoko, Kormakol, Guzrat, or Zamnokor, Somokor, Zamnokor, Pojem Kito, Huse, Taroka, and Huriloi, Sobichokotor, Prague, Ria, Jokotor, Taroka, Homahar, Kotil, Zamnokor. Reliance Industries or Ataka Mukesh Ambani, Konista Putra, Anand Ambani, Aru Duputi, Biren Marcentor, Konya, Atika Marcentor, Prague Biba Unusana, Haki Hol, Bisnor, Bissor Bina Pranter, BKP, BBIP, Bill Gates, Mark Zuckerberg, Haki Bar, Kraki, Bissor Kato, Uduputi, Baglole, Anand Ratikar, pre-wedding Unusano. Rihanna can break a bagraki and trust your kill PA, Unusan, Baglua, Logot, a Puribikon Korea Hongit, Anand Ratikar, Prague Biba Unusan, or Hongan Kuripunar, Bartolo Harissa, Pokahole, Pope Star Rihanna. কুকুর বারপৰ আৰম্ভ হোৱা প্ৰাগ বিবাহ অনুষ্ঠানৰ সামৰণি পৰিব দেওবাৰে 12 জুলাই বিবাহ পাখৰ আৱত হ'ব ৰিনাস ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানী কনিষ্ঠ পুত্ৰ আনন্দ আম্বানী আৰু উদ্যোগপতি বিৰেণ মার্চেণ্টৰ কন্যা ৰাধিকা মার্চেণ্ট আনন্দ আম্বানী আৰু ৰাধিকা মার্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে অভিনেতা সলমান খানে দবং খানৰ নৃত্যত উৎফুল্লিত হৈ পৰিল আমন্ত্ৰিত অতিথি শিল্পীসকল আমন্ত্ৰিত অতিথিৰ আগমন ঘটি আছে জামনগৰত তিনিদিনীয়া কাৰ্যসূচীৰ আৰম্ভ আনন্দ আম্বানী ৰাধিকা মার্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠান অনুষ্ঠানৰ অংশগ্ৰহণৰ বাবে জামনগৰত উপস্থিত হ'ল তাৰকা ক্ৰিকেটাৰ জাহিৰ খান আনন্দ তাৰকাৰ সমাৰোহত গুজৰাটৰ জামনগৰলৈ আহিল মহামহী অভিনেত্ৰী শ্ৰদ্ধা কাপুৰ বিমান বন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় মহামহী অভিনেত্ৰী গৰাকী পাপাৰাজি কেমেৰাত বন্দী হ'ল অভিনেত্ৰী গৰাকীৰ ফটো ভিডিঅ' Anand Ambani aur Ratika Marcent aur Prague Vibha Kajakusir Amantran Rakha Kori Jamnagar Palihi Bollywood aur Akorhoniya Dampati Biki Kaushal aur Katrina Kaif. Dukhe Usma Adoni Janwa Hoy Prague Vibha Unusan aur Khagohan Taroka Dampati. Kebol cinema jagotor babe ba rajnitik byabohar khetor Taroka Sokolei Nohoy Jamnagar Bhir Dekhibole Pua Gol Bharotiya Taroka Cricketer Sokolaro. Taroka Cricketer Surya Kumar Yadavok Dekhibole Pua Gol Jamnagarot. আনুগ্ৰহী বলিউড তারকা জিতেন্দ্ৰ আৰু টাইগাৰ শ্ৰফকো দেখা গল জামনগৰত পাপৰাজি কেমেৰাত বন্দী হ'ল দুই সেলিব্ৰিটিৰ ফটো আৰু ভিডিঅ' আনহাতে জামনগৰ দেখিবলৈ পোৱা গল ভাৰতৰ আন এগৰাকী প্ৰতিপত্তিশালী ব্যক্তি গৌতম আদানী বিমান বন্দৰৰ পৰা উষ্ম আদৰণি জনোৱা হয় গৌতম আদানী আনন্দ ৰাধিকাৰ প্ৰাগ বিবাহ অনুষ্ঠানত এনেদৰে সমাহাৰ ঘটিছে ভিন্ন ক্ষেত্ৰৰ প্ৰতিপত্তিশালী ব্যক্তি গোৱালপাৰা লোকপৰ ভাতৃ সংগঠন অসম যুৱ পৰিষদৰ ৰাজ্যিক সভাপতি জিতু বৰগোহাঁই আৰু কাৰ্যকৰী সভাপতি ঋষিকেশ শৰ্মা আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভত সাংগঠনিক সভাত অংশগ্ৰহণ দুই যুৱ নেতাৰ যুৱ শক্তি শক্তিশালী কৰাৰ উদ্দেশ্যে আয়োজন কৰা হৈছে উক্ত সভাৰ পথাৰ দিৱস উপলক্ষে কৃষকক উৎসাহিত কৰা পদক্ষেপ পোকৰাঝাৰ কৃষি বিভাগৰ প্ৰতি বিঘা মাটিত 93 মোন উৎপাদন হোৱা লিডিৰ ৰচেষ্টাৰ প্ৰজাতিৰ আলু খেতিৰ ব্যৱসায় আৰু ৰূপান্তৰক লৈ সজাগতামূলক প্ৰদৰ্শন বৰপেটা জিলাৰ জুতিয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত সংবাদমে জিলাখনৰ দেওবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব পলিঅ' প্ৰতিষেধক প্ৰদান অভিযান এই অভিযানত পাঁচ বছৰৰ ভিতৰত 2,80,133টা শিশুক সামৰি লোৱা হ'ব অচিনাক্ত বাহনৰ খুন্দাত মৃত্যু হোৱা ব্যক্তিৰ ন্যায় বিচাৰে কাকোপথাৰ বৰদিৰাকল ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ শতাধিক ৰাইজে অৱৰোধ কৰে অৰুণাচল প্ৰদেশৰ সংযোগী 15 নং ৰাষ্ট্ৰীয় ঘাইপথ দুৰ্ঘটনা সংঘটিত কৰা গাড়ীৰ চিনাক্ত পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবী প্ৰতিবাদ ডিঙৰ ডলিবৰ সোনাৰী গাঁৱত সাংচলিকৰ ঘটনা শিক্ষক গোবিন বৰাৰ বাসগৃহ ডকাইত ডকাইতৰ দলে লুটি নিলে 15 লাখাধিক টকাৰ সোণৰ আ অলংকাৰ পৰিয়ালটোৰ ছজন ব্যক্তিক নিচাযুক্ত দ্ৰব্য খুৱাই ডকাইতৰ লুটপাট তিয়কত মঠৰ ওপৰতে কেইবাটাও পৰিয়ালে পাৰ কৰিছে দুবিসহ দিন কোনো ধৰণৰ চৰকাৰী আঁচনি ঢুকি পোৱা নাই পৰিয়ালকেইটাক তিয় সমষ্টিৰ বিধায়ক সাংসদৰ আখৰি নাই এই পৰিয়ালকেইটাৰ খবৰ ল'বলৈ জামগুৰি হাতত কন্যা শিশুক বলৎকাৰ অপচেষ্টা চলোৱা যুৱকক আটক গণেশ মুণ্ডা নামৰ দম্পতীয়ে এগৰাকী কিশোৰীক ঘৰত কোনো নথকাৰ সুযোগত বলৎকাৰ চেষ্টা চলাইছিল ৰাইজে উত্তম মাধ্যম দি আৰক্ষী গতালে অভিযুক্ত গণেশ মুণ্ডা আৰু ইয়াৰ লগতে সামৰিছো দুটা সংবাদ ধন্যবাদ